পলিটিকেল পাকঘৰলৈ আপোনালোকক স্বাগতম। আৰু আজি আমি আছোঁ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ভাইচ প্ৰেচিডেণ্ট আৰু প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকন বাইদেউৰ পাকঘৰত। বাইদেউ আহক। গৰমটো যদি অকণ কম হ'ল হয় তেতিয়া পাকঘৰত সোমাই আমেজটো অলপ বেছি। প্ৰথমতে বাইদেউ ধন্যবাদ এই সময়কণ দিয়াৰ বাবে, কাৰণ মই ধন্যবাদ এইটো কাৰণে দিওঁ, এনেই ধৰি লওক শ্ব'ত হ'লে আপুনি আহিলে হয়, পাকঘৰত আহক বুলি ক'লে মানে মানুহৰ অকণমান আজিকালি অকণমান চিন্তাটো পৰে, উচপিচু কৰে যে আহোঁ নাহোঁ দিওঁ নিদিওঁ, সেইকণ যে আপুনি আহিছে। এনেই ধৰি লওক আপোনাৰতো খুব ব্যস্ত এটা পলিটিকেল জীৱন ইমান দিনে, সেইটোতো থাকিবই লাগিব। আমি যিহেতু গৃহিণী, আমাৰ প্ৰথম পৰিচয় গৃহিণী, গৃহিণী হোৱাৰ কাৰণেতো এইখিনি আমি বনাবই পাৰিবই লাগিব। আজি আপোনালোকে অহাৰ কাৰণে মই ভালেই পাইছোঁ। চ' মই ভাবিছোঁ আজি একেবাৰে ইজি এটা ৰেচিপি বনাম, যিহেতু আমি পটককৈ বনাব পাৰোঁ, কোনোবা আহিলেও দিব পাৰোঁ যাতে কোনো অসুবিধা নহয়, আৰু নিজৰ প্ৰয়োজনমতে আমি খাব পাৰোঁ সকলো। মানে খুব কম সময়তে কম আপোনাৰ ৰেচিপিত আমি যাতে এটা বনাব পাৰোঁ। কি বনাম মই আজি ভাবিছোঁ চিকেন। ইণ্টাৰভিউটো কৰিবৰ আগত মই কেইগৰাকীমান কংগ্ৰেছৰ নেত্ৰীক ফোন কৰি কৈছিলোঁ যে আজি মই প্ৰণতি বাইদেউৰ তালৈ যাম। কৈছে যাওক, খুব এক্টিভ আৰু খুব ধুনীয়া, আমাৰ আটাইতকৈ ধুনীয়া এগৰাকী লেডি কংগ্ৰেছৰ প্ৰণতি বাইদেউ। কিছুমানে ক'লে আৰু 4-7 বছৰ যদি আগত গ'লি হয় আৰু ধুনীয়া আছিল। সেইটো নহয় আৰু, কথা হ'ল যে মেইনটেইন কেনেকুৱাকৈ কৰি ৰাখিছে সেইটো আচলতে মানুহৰ মনৰ ধুনীয়া হ'ব লাগে, মই সেইটোৱে ভাবো। আৰু এইবিলাকতো আৰু বাহ্যিক, চেহেৰাটো আজি আছে কালিলে নাই, বয়সৰ লগে লগে সকলো পৰিৱৰ্তন হৈ যায়, গতিকে সেইটোত আমি ইমান গুৰুত্ব দিয়াতকৈ মই ভাবোঁ আমি আমাৰ ইনাৰ বিউটিটোহে বেছি দৰকাৰ। সেইটোৱে মই ভাল পাওঁ। সেইটোৱে আচলতে মানুহজনক ডিফাইনো কৰে যে আপুনি ভিতৰৰ ভাৱে মানে ইনাৰলৈ আপুনি কিমান আপোনাৰ নিজকে ধুনীয়াকৈ ৰাখিছে বা তেনেকুৱাই কণ্ডাক্ট কৰিছে। হওক, প্ৰথমতে বাৰু আপুনি অকণমান আমি গৰম কৰি দিওঁ, মই গেছটো জ্বলাই দিওঁ, এইফালে অকণে জ্বলাই দিছোঁ, আপুনি আৰম্ভ কৰি দিয়ক গেছটো জ্বলাই। গেছটো জ্বলাই দিছোঁ, খুব কম বস্তুৱে লাগে এইটো বনাবলৈ, বহুত বস্তুৰ প্ৰয়োজন নাই, কিন্তু আৰু কম সময়ৰ ভিতৰতে হয়। অৱশ্যে বহুত মানে বিৰিয়ানী বহুত ধৰণৰ আছে, এইটো মই একেবাৰে চিম্পল বিৰিয়ানী। মই হায়দৰাবাদী বিৰিয়ানীটো ভাল লাগে, বিৰিয়ানী জ্বলা হয়, কিন্তু আমি ধৰক অসমীয়া মানুহে ইমান জ্বলা মছলা নাখাওঁ, কেতিয়াবা খাই খুব ভাল লাগে, এতিয়া বাহিৰলৈ গ'লে সেইটো খাই ভাল পাওঁ আৰু। সদায়তো আমি চিম্পল খানাই খাওঁ। প্ৰথমতে মই অলপ এয়া ঘিউ লৈছোঁ, পিয়ৰ ঘিউ, কেৰাহীত ঘিউ, গৰুৰ ঘিউ প্ৰথমতে দিয়া দিছোঁ। এইটো যদি সকলো ঘৰত নাথাকে তেতিয়াহ'লে কি দিব পাৰিব, যিকোনো তেল দিলেই হ'ব, তেল ৰিফাইন বা আপুনি এইটো দিব পাৰে আৰু, আজিকালি বহুত ধৰণৰ তেল আছে ভাল ভাল, কিন্তু ঘিউ হ'লে ভাল, ঘিউ হ'লে ভাল। আৰু সাধাৰণতে এইবিলাক বনাওঁতে তেল মছলা এইবিলাক অলপ ভাল হ'লে ভাল, অৰ্ডিনেৰী দিয়াতকৈ অলপ উৎকৃষ্ট মানদণ্ডৰ যিটো কয় সেইটো হ'লে ভাল। ঘিউখিনি দিয়াৰ পিছত আৰু অলপমান ৰিফাইন দিব লাগিব, বহুত বেছিও নিদিওঁ মই, খুব কম তেলত মানে খাব পৰা কৰোঁ। খুব সোনকালে যদি কিবা খাবলগীয়া হয় তেতিয়া আপুনি কি খাই ভাল পায়, যে বোলে সময় নষ্ট নকৰিবলৈ পটককৈ খাব পাৰি? পটককৈ আৰু আপুনি আজিকালি ব্ৰেড চেড চেণ্ডউইচ বনাব পাৰে পটককৈ, আপুনি ভাল পোৱাটো মই কৈছোঁ যে মানে সময় নাই কিবা এটা পটককৈ খাব লাগে, পটককৈ কিবা এটা খাবলৈ মই সেয়া কৰ্ণফ্লেক্স চেণ্ডউইচ এইবিলাকেই খাই দিওঁ পটককৈ। হোটেললৈ যদি কেতিয়াবা যায় তেতিয়া আপুনি কি, হোটেললৈ গ'লে কিন্তু মই ভাল খাওঁ দেই, কি বাচি বাচি মানে আজিকালি বহুত ধৰক ৰেচিপি আছে, ঠাইবিলাকো ভাল লাগে, তাৰপিছতে ইণ্ডিয়ানটো বৰ বেছি প্ৰিফাৰ নকৰোঁ, মানে নৰ্থ ইণ্ডিয়ানটো, নৰ্থ ইণ্ডিয়ানটো বৰ বেছি প্ৰিফাৰ, এইটো অৱশ্যে অলমষ্ট নৰ্থ ইণ্ডিয়ান টাইপেই হৈছে, কিন্তু সেইটো মই বৰ বেছি প্ৰিফাৰ নকৰোঁ। থাই ফুডটো ভাল লাগে আৰু আমাৰ
লোকেল খানাটোতো আমি ঘৰত খাওঁৱেই, গতিকে বাহিৰত গ'লে মই লোকেল খানাটো খাবলৈ মই বেয়া পাওঁ। সেইটো এটা কথা, বহুতে আকৌ কি হয় বাহিৰত গ'লেও সেই ধৰি লওক আমি ঘৰত যিখিনি সচৰাচৰি খাওঁ সেইখিনিকে আকৌ নাই নাই মই সেইটো খাবলৈ পালে মোৰ বিৰাট বেয়া পাওঁ, কাৰণ বাহিৰলৈ গৈছো যেতিয়া সেই ষ্টেটৰ মানে ডিছটোহে মই প্ৰিফাৰ কৰোঁ। যিখন আপুনি গৈ পেলাই ধৰি লওক গৈ পেলাই তামিলনাডুত অসমীয়া হোটেল বিচাৰি নুফুৰে, নুফুৰো বা আমেৰিকাত যদি যায় তেতিয়া গৈ পেলাই মই তামিলনাডু তামিলনাডুলৈ গ'লে মই তামিলনাডু ৰেচিপিয়ে বিচাৰিম, ধৰক ৰাজস্থানলৈ গ'লে মই তেওঁলোকৰ ৰেচিপিটোৱে বিচাৰিম, তেওঁলোকে কি খায় মই সেইটোৱে বিচাৰোঁ। আকৌ তাত গৈ আলু পিটিকা দাইল ভাত সেইটো মোৰ কাৰণে বৰ অসহনীয় হৈ পৰে। ইয়াৰ পিছত মই দিলোঁ এয়া অলপ গৰম মছলা, ইয়াত বেছি নাই, ঘিউ গৰম হ'ল, এতিয়া গৰম মছলা দিলোঁ, ঘিউটো গৰম হ'ল, তাৰপিছতে লগতে আপুনি এয়া ইলাচি আৰু অলপ দিলোঁ, তেজপাত দিলোঁ, এইখিনি অলপ গৰম হওক, তাৰপিছতে মই এয়া পিঁয়াজ দিছোঁ। কিন্তু মোৰ পৰিয়ালটো বেচিকেলি আমি দেউতাকক পুঠাদেউ কওঁ, এনাইদেউ কওঁ, তেওঁলোকো ফ্ৰীডম ফাইটাৰ আছিলে। তাৰপিছতে মোৰ দেউতাৰ দেউতা যি যাক আমি বুঢ়া দেউতা কওঁ বা বুঢ়া দেউতাৰ ভায়েক এইবিলাকেও মানে ফ্ৰীডম ফাইটাৰ আছে। শুনিছোঁ এনাইদেউহঁতৰ মুখত বা মাহঁতৰ মুখত সেই সময়ত মহাত্মা গান্ধী যেতিয়া মানে ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলন কৰিছিলে সেই সময়ত কি কি গান গাইছিলে ভলণ্টিয়াৰবিলাকক লৈ পেলাই, সেই গানবিলাকো আমি শুনিছোঁ তেতিয়া। গতিকে সৰুৰে পৰা কংগ্ৰেছৰ কাৰণে এটা স্পৃহা আছিল। তাৰপিছত যেতিয়া ডাঙৰ হৈ পঢ়িলোঁ, পঢ়া শুনা কৰাৰ পিছত যেতিয়া হিষ্ট্ৰীটো পঢ়িলোঁ তেতিয়া দেখিলোঁ যে কংগ্ৰেছ নহ'লে দেখোন ভাৰতবৰ্ষখন নাথাকিলেহেঁতেন। আপুনি যদি মানে বেছি দূৰ নালাগে, আপুনি যদি চবেই পঢ়ে সেইখন কিতাপ পণ্ডিত জৱাহৰলাল নেহৰু যেনেকৈ গ্লিমছেছ অফ ৱৰ্ল্ড হিষ্ট্ৰী বিশ্ব ইতিহাসৰ জিলিগুৰি সেইখন যদি পঢ়ে, সেইখন পঢ়িলেতো আৰু গোটেই পৃথিৱীৰ কথাৰ লগতে ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যবিলাকৰ কথা আমি বহুতখিনিয়ে জানো, যে জৱাহৰলাল নেহৰুৱে কেনেকৈ ইন্দিৰা গান্ধীলৈ চিঠিবিলাক লিখিছিলে, তাত কেনেকৈ মানে পৃথিৱীৰ কথাবিলাক লিখিছিলে হিষ্ট্ৰীবিলাক, আৰু গতিকে সেইখিনি পঢ়াৰ পিছত আৰু বেলেগ পাৰ্টীৰ কিবা কিবা ইয়াত মহত্ব আছে বুলি মই নাভাবোঁ। আপুনি খুব ভাল বিহু নাচিছিলে। নাই সেইটো এটা ভুল মানে কয়, মই একচুৱেলি নচা, মোৰ বান্ধৱীজনীয়ে খুব ভাল বিহু নাচিছিলে। আপোনাৰ নামটো কিয়? মানুহে মোক বুলি ভাবি ল'লে, মই সেইটো মই একদম মানে মই কিবা হেৰি হৈ যাওঁ, মইতো বিহু কেতিয়াও মই নচা নাই। বহুতে কয় যে বিহু নাচৰ মানে মাধ্যমেৰে আপুনি ৰাজনীতিত আহিবলৈ এটা সুযোগ পালে বুলি, কাৰোবাৰ লগত চিনাকি হ'ল? মানুহে কেনেকুৱা কথাবোৰ কয় মই বুজিয়ে নাপাওঁ। ৰাজনীতিটো কেনেকৈ আহিলোঁ, মোৰ মিষ্টাৰ ওতঃপ্ৰোতভাৱে জড়িত আছিলে। কিন্তু সেই চিনাকি ক'ৰবাত বিহু সন্মিলন বা বিহু তেনেকুৱা ক'ৰবাত হৈছিল? তেনেকুৱা নহয়, মই বিহু কেতিয়াও নচা নাই, কোনো সন্মিলনততো বাদেই দিয়ক। আপুনি যদি মোক বিহু নাচিবলৈ কয় মই সেই খুব ভালকৈও নাচিব নাজানো, যে বিহুটো এটা এনেকুৱা আপুনি এটা ফূৰ্তি উল্লাসৰ দি নৃত্য সকলোৱে নাচিব পাৰে, কিন্তু সেইটো এটা সম্পূৰ্ণ ভুল কথা কয় মানুহে, মই বিহু কেতিয়াও নচা নাই। চ' মানে আপুনি বিয়াৰ আগতেই ৰাজনীতিত আহিছিলে নে বিয়াৰ পিছত আহিবলগীয়া হ'ল ৰাজনীতি? মই বিয়াৰ পিছতহে আহিছোঁ, বিয়াৰ আগত মই ৰাজনীতিত অহা নাই। বিয়াৰ আগত এগৰাকী স্বামীৰ তেখেতৰ মৃত্যু, তেখেত জীয়াই থাকোঁতেও অৱশ্যে আছিলোঁ পাৰ্টিত, মানে বিভিন্ন কাম কৰিছিলোঁ মহিলাসকলৰ কাৰণে বা চাইল্ড ৱেলফেয়াৰৰ কাৰণে। তাৰপিছতে তেখেতৰ ঢুকোৱাৰ পিছত মানুহে মোক ক'লে যে মই আহিব লাগে পলিটিক্সত। মোৰ ভয়ো লাগিছিলে, ইমান এটা ডাঙৰ ৰেছপনচিবল, মানুহে বা মোক একচেপ্ট কৰিবনে নকৰে বহুত, কিন্তু আৰু ৰাইজৰ কথাটো পেলাব নোৱাৰিলোঁ, টিকেটো পালোঁ, তেতিয়া হিতেশ্বৰ শইকীয়া ডাঙৰীয়া আছিলে আৰু যিহেতু ময়ো নাজিৰাৰ ছোৱালী, গতিকে তেখেতে মোক টিকেটটো দিবলৈ ভালো পালে, টিকেটটো পালোঁ আৰু সেই তেনেকৈ জিকিলোঁ। মই জিকিম বুলি একেবাৰে ভবা নাছিলোঁ, মোকনো কোনে ভোট দিব, সিফালে স্বচ্ছকমল সন্দিকৈ নিচিনা ইমান ভেটাৰ লিডাৰ আৰু ইমান কথা জানে, আৰু মই হৈছোঁ একেবাৰে একোৱেই নাজানো, ক'ত আৰু ভিতৰত সোমাই থকা মানুহ,
তথাপিতো রাইজে দেখুন মুখ ভুতটো দিলে কি বলি দিলে আর ভাবিলে সাগে উঠিছে জিকাই চাও বলি ভাবিলে হ্যাঁ এবার জিকাই চাও বলি ভাবিলে জিকাই চাও বলি ভাবিলে তার পিছতে মই হেবার জিকিলু প্রায় 6000 মান ভুতত জিকিলু তার পিছত দেখিছো আকো দিনক দিনে মোর ভুতর মানে সংখ্যা বাড়ি গৈছে গৈছে কন্টিনিউয়াসলি চারিবারে জিকিলু তার মানে এটু কব পারি যে মানুহে মোর গামত ভালে পাইছিল হয় বেয়া পোৱা নাছিল আপুনি গৈ মন্ত্রীও হল মন্ত্রীও হল সেরিকালচার কালচার মই 5 বছৰ ডেপুটি স্পিকারও আছিল ডেপুটি স্পিকারও আছিল এটা কথাটো হল লাইফ এজ এ মিনিষ্টার এন্ড লাইফ উইদাউট বিইং এ মিনিষ্টার এগৰাকী মন্ত্রী হৈ থকা এটা জীবন আর মন্ত্রী নোহোৱা এটা জীবন কিবা পার্থক্য অনুভব হয় কিবা পাওয়ারলেস অনুভব হয় কিবা খালি খালি কাম নাইকিয়া কাম নাইকিয়া মই পাওয়ারলেস কেতিয়াও অনুভব নকৰো কারণ মই পাওয়ারটো এনেকৈ এনজয় কৰা নাই যে পাওয়ারটো লৈ মই বৰ কিবা কিবি কৰিম মই যেতিয়া এমএলএ নাছিলো মই এনেকেই আছিলো প্ৰণতি ফুকন মন্ত্রী থাকোঁতেও মই তেনেকেই আছিলো আজি মই একো নাই মই এনেকেই আছো গতিকে পাওয়ারটো মোৰ কাৰণে বৰ ইম্পৰ্টেণ্ট নহয় মোৰ কাৰণে ইম্পৰ্টেণ্ট যে ৰাইজৰ কাম আমি কিমান কৰিব পাৰিছো প্ৰণতি ফুকন বেছি কথা পাতে কম কথা পাতে নে হিচাপৰ কথা পাতে বৰ বেছি কথা নাপাতো নেকি কাৰণ কথা পাতিবলৈ মানুহৰ জ্ঞান লাগিব মোৰ ইমান জ্ঞান নাই যে মই বহুত কথা পাতিব পাৰো সমষ্টিত কিন্তু বহুতে কয় যে বাইদেউ কথা কম পাতে তে ইন্টাৰেকশ্যন বা কমিউনিকেশ্যনটো কম হয় কথা কিন্তু কেতিয়াবা অনুভৱ হৈছে নেকি কেতিয়াবা লাগে নেকি যে মোৰ মানে এই নেচাৰটোৱে কেতিয়াবা পলিটিক্সত মানুহে বেছি কথা পাতে বা হিচাপৰ দুখৰ কথাখিনি পাতে বা কেতিয়াবা এনেকুৱা পৰিস্থিতিত য'ত নাপাতিলেও হয় তাতো পাতে আপুনি কম কথা পাতে মই মানে জোখৰ কথাখিনি পাতো বেছি কথা অৱশ্যে পাতিব নোৱাৰো সেইকাৰণে মানুহে মোক বেয়াও পাব পাৰে বা মোক অভিমানী বুলিও ভাবিব পাৰে তেনেকুৱা এটা অভিযোগো আহে কেতিয়াবা আপোনাৰ সমষ্টিত সমষ্টিৰ পৰা সেই অভিযোগ মানে অভিমানী অহংকাৰী এটা অভিযোগো আহে সমষ্টিতকে বেছি মোক গুৱাহাটীৰ মানুহে ভাবে মই বৰ অহংকাৰী বুলি হয়নে হয় আপুনি হয়নে নহয় মইতো নহয় মুঠেও নহয় বুলি মই ভাবো ৰাইজে ক'ব সেইটো মই কেনেকুৱা অহংকাৰ কৰিবলৈ পৃথিৱীখনত একো নাই এক নম্বৰ কথা আৰু আমি মাংসখিনি দিবলগীয়া সময় হৈ গৈছে মাংস দিবলৈ সময় হৈছে অকণমান ৰঙা পৰিব দিছো পিঁয়াজখিনি পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱা খুব দৰকাৰ তাৰপিছত অকণমান ৰঙচুৱা নাই আমি কওক আপুনি অভিমান আৰু হেৰি কথা কৈ আছিলে নহয় মোৰ অহংকাৰ একেবাৰে নাই সেইটো মানুহে মই কম কথা কওঁ সেইটো হয় আৰু অহংকাৰী বুলি মোক এইকাৰণে কয় যে মই কেতিয়াও মিছা কথা ক'ব নোৱাৰোঁ আৰু যিটো পাৰোঁ মই সেইটোহে কওঁ নোৱাৰাটো কওঁ মই এইটো নোৱাৰোঁ বুলি তেতিয়া হয়তো মানুহে বেয়া পায় যে এইটো কাম কৰি দিব নোৱাৰে কাৰণ এম এল এ মন্ত্ৰী হ'লে সকলোৱে চব কাম কৰিব নোৱাৰে সম্ভৱ নহয় আৰু কৰাটোও নিয়ম নহয় গতিকে সেইকাৰণে কোনোবাই বেয়া পাব পাৰে কিন্তু লং টাৰ্মৰ ৰিজাল্টটো ভাল পায় মই যদি ধৰক এটা বেয়া কাম কৰিলোঁ কাৰোবাৰ স্বাৰ্থত লং টাৰ্মত সেই মানুহটোৱে চাফাৰ কৰিবলগীয়া হ'ব এই যে আপুনি ক'লে যে ধৰি লওক আপুনি মন্ত্ৰী হৈ থাকোঁতে যিখিনি ধৰি লওক আপোনাৰ সাধ্যত নাই বা আপুনি যিখিনি নোৱাৰে সেইখিনি আপুনি পোনপটীয়াকৈ কৈ দিয়ে যে মই নোৱাৰোঁ আজিৰ ৰাজনীতিত এই কেৰেক্টাৰটো আপুনি বিচাৰি পায়নে আজিৰ ৰাজনীতিটো আৰু চবেই চব কামেই কৰিব পাৰোঁ বুলি কয় আপুনি যদি কয় চন্দ্ৰটো আনি দিয়া কওঁ মই সেইটো আনিব পাৰিম বুলিয়েই কয় আজি এতিয়া এতিয়া ৰাজ মানে এই এই মিনিষ্ট্ৰীখনত মই দেখিছোঁ এওঁলোকে নোৱাৰা কাম যেন একোৱেই নাই তেনেকৈ কৰিছে উদাহৰণো আছে ৰাইজৰ ওচৰত সেইখিনি বাৰু বেছিকৈ এনালিচিছ নকৰোঁ আমি কাৰণ খোৱা খোৱা বস্তু বনাইছোঁ নহয় ভাল কথা পাতিব লাগে ভাল কথা পাতিব লাগে ন কিন্তু মোৰ শ্ব'টো আকৌ পলিটিকেল পাকঘৰ নহয় অকণমান পলিটিক্স ৰাখিবলগীয়া হয় পলিটিক্সটো কথা পাতিম আমি কিন্তু মানে কয় দেই যে যেতিয়া আমি ৰন্ধা বঢ়া কৰোঁ সদায় ভাল কথা পাতিব লাগে তেতিয়া খোৱাটোও ভাল খোৱাটো ভাল হয় যদি আমি বেয়া কথা পাতোঁ লোকৰ যদি বেয়া গুণানুকীৰ্তন কৰোঁ তেতিয়া খোৱাটো তাত পৰে বোলে এইটো এটা ধৰ্ম সংকটত মোক পেলালে আচলতে মই শ্ব'টোৱে হ'ল মোৰ পলিটিকেল পাকঘৰ য'ত ৰাজনীতিৰ কথা পাতিম ৰাজনীতিৰ কথাত কিছুমান ভাল কথা কিছুমান বেয়া কথা থাকিব এতিয়া যদি সেই বেয়া কথাখিনিৰ বাবে যদি খোৱাটোখিনি যদি বেয়া হৈ যায় তেতিয়া সেইটো তথাপিও হৈছে সেইকণ ৰিস্ক লৈ হ'লেও মই সুধিব লাগিব আপোনাক কিছুমান কথা এতিয়া পিঁয়াজকণ গৰম হ'লে গৰম হৈছে আৰু অকণ ৰঙা হ'ব লাগিব ন অকণমান ৰঙা হ'ব লাগিব বিৰিয়ানীত পিঁয়াজটো অকণমান বেছিকৈ ৰঙা হ'লে ভাল ভাল এইটোতো দম বিরিয়ানি নহব দম বিরিয়ানি দম বিরিয়ানি নহব দম হলেতো দম দিব লাগিব বহুত সময় লাগে ৰাখি থব লাগিব তেতিয়া আৰু দম দিব খুব কম সময়ৰ ভিতৰতে কম বস্তু দি পটককে খাব পৰা হোৱাটা বিরিয়ানি এটা কথাটো হল যে
মই আপোনাক খুদিছিলোঁ যে পাৱাৰত থকা পাৱাৰত নথকাৰ সময়ছোৱা চাৰিবাৰ কৈ এমএলএ আছিলে তাৰপিছত মিনিষ্টাৰ আছিলে এতিয়া আপুনি পাৰ্টিটোৰ উত্থানৰ বাবে লাগি আছে হয় পাৰ্টিটোক আকৌ আগুৱাই লৈ যোৱাৰ কাৰণে লাগি আছে কিমান কষ্ট হৈছে এই কণকৰতে কষ্ট হোৱা নাই মই ভাল পাইছোঁ কাৰণ চাওক এই পাৰ্টিটোৱে মোৰ জীৱনত ইমান দিলে যাক মই গোটেই জীৱন কাম কৰি হয়তো মই পূৰা কৰিব নোৱাৰোঁ গতিকে এই কামখিনি কৰি মই অকণো কষ্ট পোৱা নাই মই ভাল পাইছোঁ যে আৰু আমি আৰু কষ্ট কৰিব লাগে পাৰ্টিটোৰ কাৰণে দলৰ আপুনি ভাইচ প্ৰেচিডেণ্ট সেই হেৰিত মানে আপোনাৰ পৰ্টফলিঅ'ত কেতিয়াবা এনেকুৱা হয় নহয় যে এইখিনি বস্তু যদি দলটোত অকণমান সালসলনি হৈ গ'ল হয় তেতিয়াহ'লে হয়তো পৰিণামটো এনেকুৱা এটা হ'ব আৰু ভাল হ'লে কেতিয়াবা তেনেকুৱা কিবা আছে নেকি মানে কেতিয়াবা তেনেকুৱা চিন্তা আহে নোহোৱা নহয় যে আমি এই কামটো এনেকৈ কৰাতকৈ এনেকৈ কৰিলে বেছি ভাল আছিল বা এই মানুহকেইজনক ইয়াত ডিপুট কৰা হ'লে হয়তো পাৰ্টিটো আৰু ভাল হ'লহেঁতেন বা এই মানুহকেইজনক ইয়াত নিদি এইটো জেগাত দিব লাগিছিল তেনেকুৱা চিন্তা আহে নোহোৱা নহয় সেইখিনি অকণমান সেইখিনি আমি কওঁ সেইখিনি অকণমান হৈ আছে নেকি দলটোত নহয় সেইটো মোৰ মনৰ কথা আপোনাৰ মনৰ কথাতে সুধিছোঁ হয় কেতিয়াবা কি হয় আমি কিছুমান যোগ্য ব্যক্তিকো হয়তো ভাল পোষ্টত দিব পৰা নাই কাম কৰিবলৈ মানুহে খুব ইচ্ছা কৰিছে হয়তো তেওঁলোকক দিব পৰা নাই সেইটোৱে আকৌ মনত বেয়াও লাগে তেতিয়া যে পাৰ্টিটো আৰু এনেই নাহে বহুত মানুহে ছেক্ৰিফাইচ পিছত আহে জীৱনত বহুত দীৰ্ঘদিন কাম কৰাৰ পিছত এটা পাৰ্টি মানে ষ্টেণ্ড দিব পাৰে গতিকে সেই মানুহখিনিক আমি প্ৰপাৰ মানুহখিনিক প্ৰপাৰ ঠাইত বহাব পাৰিছোঁ নে নাই সেই কথা এই কথাখিনি আপুনি দলৰ মজিয়াত ৰাখে নে নাৰাখে ৰাখোঁ কিমান কথাখিনি কওঁ যে এই মানুহজনক এইটো পষ্টত দিয়া হ'লে ভাল আছিল একশ্যন কিমান তাতো কিছুমান ক্ৰাইটেৰিয়া থাকে কেতিয়াবা পাৰে কেতিয়াবা নোৱাৰে তেনেকুৱা হয় মই গোটেইখিনি সোধাৰ আৰু এটাই প্ৰশ্ন হ'ল যে এই যে ৱুমেনছ ৰিজাৰ্ভেশ্যন বিল হয় মহিলাৰ সবলীকৰণ বা মহিলাসকলৰ বাবে যি এটা সংৰক্ষণৰ বাবে এটা যি বিল অনা হৈছে তাত হয়তো এনেকুৱা এটা এটা ছিষ্টেম বা এনেকুৱা এটা পৰিস্থিতিৰ বাবে এনেকুৱা এটা বিল অনা হৈছে য'ত মহিলাসকলে একেবাৰে খুব সবলভাৱে নিজৰ কথাবোৰ ৰাখিব পাৰিব এইখিনি মাংস দিব নহ'লে আকৌ খোৱাটো বেয়া হ'ব আপুনি এনেকুৱা টিভিয়ে চিভিয়ে আগে পিছে ৰান্ধি চান্ধি পাইছেনে নাই পোৱা দেই প্ৰথম অভিজ্ঞতা যিসকলে দেখা নাই কুণ্ডী বাইদেউক এনেকুৱাকৈ পাকঘৰৰ ভিতৰত ৰাজনীতিত প্ৰায় আপোনালোকে দেখিয়ে আছে সভাই মেলে মিটিঙে এজ এ মিনিষ্টাৰ বা এম এল এ হিচাপেও বাইদেউক দেখিছে এনেকুৱাকৈ পাকঘৰত সোমাই মুৰ্গীৰ মাংসৰে বিৰিয়ানী বনাই ৰাজনীতিৰ কথা পতা নাই দেখা কিজানি এইটো এটা বেলেগ এটা অনুভূতি সোৱাদ এটা বেলেগ সেয়া আচলতে উদ্দেশ্য পলিটিকেল পাকঘৰত মানুহে কি হয় যেনেকুৱাকৈ এই বাইদেৱে কৈছে যে ৰন্ধাৰ সময়ত বেয়া কথা চিন্তা বা ক'ব নাপায় খোৱা বেয়া হৈ যায় তেনেকুৱাকৈ কিন্তু ৰন্ধাৰ সময়ত মনৰ কথাও মানুহে বহু কথা কৈ দিয়ে যিখিনি হয়তো কিছু মেলে মিটিঙে মানুহে সেই কথাখিনি কনচিয়াছলি চিন্তা কৰি ক'ব হয়তো সেইখিনি কথা নোকোৱাকৈ থাকি যায় ইয়াত কিন্তু সেই সুযোগকণ আছে কাৰণ সেই গোটেই মানে পৰিৱেশটোৱে তেনেকুৱা হৈ যায় যে মনৰ কথাখিনি বহুত কৈ দিয়ে বাইদেউ কৈছে যে পাৰ্টিত কিছুমান তেনেকুৱা বস্তু আছে যিখিনি কথা হয়তো বাইদেউ কৈছে যে এই ব্যক্তিজনক ইয়াত নি তাক দিলে বেছি লাভ হ'ল হয় বাইদেউ কৈছে কেতিয়াবা বাইদেউৰ কথাখিনি শুনা হয় কেতিয়াবা হয়তো বেলেগ কিছুমান কথাৰ প্ৰায়ৰিটি থাকে হয় সেইবাবে শুনা নহয় এতিয়া কথাটো হ'ল সেই যে অকণমান বহি লওঁ নেকি এইখিনিলৈকে আহক না এইখিনিলৈকে আহক পৰিব কৈছে চ' আচলতে খুব গৰম এটা সৰু ব্ৰেক লওঁ সেই ব্ৰেকৰ সময়কণতে আমিও অকণ ফেশ্বন আপ হৈ লওক আপোনালোকো অকণমান কিবা এটা ব্ৰেক লওক ক'লৈকো নাযাব সোনকালে আহিব কাৰণ এতিয়াও বহু কথা বাকী আছে ৰাজনীতিৰ কথাও বাকী আছে নিজৰ জীৱনৰ কথা কওঁতে এটা কথা বাইদেউ স্পষ্ট কৰিলে যে ইমান দিনে ধাৰণা আছিলে যে বাইদেউ খুব ভাল বিহু নাচে বাইদেউ কৈছে যে বিহু তেখেতে নচাই নাছিলে তেখেতক কোনোবা এগৰাকী বান্ধৱীয়ে নাচিছিলে ভুলতে বাইদেউক সেইটো আইডেণ্টিফাই কৰা হৈছে চ' দেৰফৰ বাইদেউ বিহু নেনাচে গায় নে নেগায় সেইটো পিছত আকৌ এবাৰ সুধিম এটা চমু বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ বিৰতিৰ পিছত স্বাগতম মানে এই বিৰতি লোৱাৰ সময়কণতে মাংসকণ অকণমান দেখুৱাই দিব বিচাৰিছোঁ এই ঘিউখিনি ওপৰলৈ লাহে লাহে উপঙি আহিছে মাংস ৰঙচুৱা হৈ আহিছে আৰু মোৰ পিছফালে বাইদেউ চাউল লৈ তৈয়াৰ
এতিয়া ইয়াত চাউলখিনি দি দিম। দুটা চিটি মারিলে জুই কমাই দিয়া হৈছে, বিরিয়ানীৰ প্ৰেছাৰ কুকাৰ ঢাকনি লগাই দিয়া হৈছে। এতিয়া বিরিয়ানী ভগৱান ভৰসে হৈ থাকিব। আপুনি আগুৱাই আহক, অকণমান আৰু বেলেগ কথা অকণো পাতোঁ। এতিয়া কথাটো হ'ল যে আমিতো খোৱা বোৱাখিনি কথা ৰাজনীতিৰ লগতো অকণ কথা পাতিম বুলি ভাবিছোঁ, কিন্তু কথাটো হ'ল আপুনি ক'লে যে ৰাজনীতিত আপুনি এক্সিডেণ্ট নহ'লেও বাই চইচ হ'লেও কিবা এটা তাৰ মাজেদি হৈ পেলাই ৰাজনীতিত আহিলে, টিকেট পালে, চাৰিবাৰকৈ বিধায়ক হ'ল, মন্ত্ৰী হ'ল, এতিয়া কংগ্ৰেছৰ আপুনি ভাইচ প্ৰেচিডেণ্ট দলৰ, কিছুমান বস্তু আপুনি সাল সলনি কৰিব বিচাৰিলেও কেতিয়াবা হয় কেতিয়াবা নহয়, কেতিয়াবা আপুনি সেইখিনি কয়। এতিয়া কথাটো হ'ল যে 33% ৰিজাৰ্ভেশ্যনৰ মই কথাটো কৈছিলোঁ যে এনেকুৱা এটা এইখিনি আচলতে নাৰীসকলৰ সবলীকৰণ আৰু নাৰীসকলক মানে ৰাজনীতিত উচিত এটা স্থান দিবৰ বাবে গোটেই বিল হয়। আপুনি কি দৃষ্টিৰে চাই? একচুৱেলি 33% মই ভাবোঁ দেই আমি কংগ্ৰেছ একচুৱেলি মানে ৰিজাৰ্ভেশ্যনটোতকৈ আমাৰ মহিলা অলৰেডি বহুত এডভান্স হ'ল। এতিয়া আপুনি যদি 50% দিয়ে নহয় তাত কোনো লছ নাই। মই এটা কথা কওঁ, এবাৰ যেতিয়া পঞ্চায়ত আছিল, পঞ্চায়তত মোৰ সমষ্টিত 4টা জিলা পৰিষদ, মানে 2টা উইমেনৰ কাৰণে ৰিজাৰ্ভ আৰু 2টা অপেন। মই কিন্তু 4জনীয়ে মহিলা দি দিলোঁ, এজনো মানে মেইল নিদিলোঁ, আটাইকেইজনীয়ে জিকি গ'ল আৰু ভাল কাম কৰিলে সকলোৱে। গতিকে মই এইটো কথা ক'ব বিচাৰিছোঁ, 33% যদিও আমাৰ এটা মানে এটা লাইন কৰি দিছে, লাইন আপ কৰি দিছে যে ইমানখিনিকে, তাৰ ওপৰত বেছি হ'লেও কিন্তু কোনো ক্ষতি নাই, কাৰণ মহিলা এতিয়া সকলো ফালৰ পৰা বহুত আগবাঢ়ি গৈছে। ডিচিশ্যন মেকিঙতে হওক, আপোনাৰ ছ'চাইটিৰ কাৰণে যি যি কৰিব লাগে সকলোতে আগবাঢ়ি গৈছে। ৰিজাৰ্ভেশ্যন নহ'লেও হৈ যায় নেকি? ৰিজাৰ্ভেশ্যনটো লাগিব, কাৰণ ৰিজাৰ্ভেশ্যন এইকাৰণেই লাগিব, এতিয়া কংগ্ৰেছে যেনেকৈ মহিলাক আগবঢ়াই দিছে বাকী পাৰ্টীয়ে কিন্তু নাই দিয়ে। আজি আপুনি চাওক বিজেপি এটা পুৰণা দল, মমতা বেনাৰ্জীয়ে কয় তেখেতৰ নিচিনাকৈতো মহিলাক বোলে, সেইটো হয়, সেইটো মই এগ্ৰি কৰিছোঁ। মমতা বেনাৰ্জীয়ে 33%ৰ কাৰণে নহয়, তেওঁ বহুত আগতেই সেইটো লাইন আপ কৰিলে, ক্ৰছ কৰিলে। ঠিক কংগ্ৰেছেও তেনেকৈ বহুত আগতেই দিলে। আপুনি চাব যেতিয়া আমাৰ ইলেকশ্যনৰ কাৰণে লিষ্টবিলাক ওলায়, নমিনেশ্যনৰ বা কণ্টেষ্টিং কেণ্ডিডেটবিলাকৰ, বহুখিনি আমাৰ মহিলাক দিয়া হয়। কোনোবাই নিজিকিব, কোনোবা হাৰিব, সেইটো বেলেগ কথা, কিন্তু মহিলাক দিছে। কিন্তু সেই এট দ্য ছেইম টাইম আপুনি যদি AJP বা BJPক চাই, তেওঁলোকে কিন্তু নিদিয়ে। তেওঁলোকে মহিলাক আগবঢ়াই দিয়াটো একেবাৰেই নিবিচাৰে। বিলখনটো তেখেতসকলে আনিলে, এওঁলোকে ক'ত আনিছে বিল? বিলখনটো কিমান পুৰণা বিল আপুনি জানেনে? ৰাজীৱ গান্ধী যেতিয়া থাকোঁতেইতো 33% মহিলাৰ কাৰণে পঞ্চায়ত আৰু মিউনিচিপেলিটিত দিলে, সেইটো এক্ট হ'ল, পাছ হ'ল। গাঁৱে ভূঞে এতিয়া চবতে 33% নালাগে, 50% মহিলা, সেইটো অকল ৰাজীৱ গান্ধীৰ কাৰণে সম্ভৱ হ'ল। তাৰপিছতে এতিয়া এওঁলোকে ইলেকশ্যনৰ আগত এইটো দেখুৱাইছে, আজি 7-8 বছৰে কিয় নকৰিলে? 8 বছৰত ক'ত লুকাই আছিলে বিলটো? কাৰ বিলখন? আমাৰ বিলখন, আপোনাৰ। এতিয়া কথাটো হ'ল যদি সেইখন বিলৰ মতে যদি মানে নিৰ্বাচন হয়, তেতিয়াহ'লে অসমত প্ৰায় 42খনমান আসন মহিলাৰ কাৰণে সংৰক্ষিত হ'ব। কোনকেইখন হ'ব লাগিব আপুনি চাওক, মহিলাৰ কাৰণে 42খন নালাগে, আমি 50-60খনো ল'ব পাৰোঁ মহিলাৰ কাৰণে। এটা যদি বিলৰ থ্ৰুদি চাওঁ, বিলৰ থ্ৰুদি থ্ৰুদি যদি চাওঁ, আপুনি চাওক আমাৰ যেতিয়া তৰুণ গগৈ ডাঙৰীয়া আছিলে, প্ৰত্যেকটো জিলাতে 2-3গৰাকী কণ্টেষ্টিং কেণ্ডিডেট আছিলে। যেনেকৈ আমি ডিব্ৰুগড়ত আছিলোঁ আমি প্ৰায় 3গৰাকী, ঠিক তেনেকৈ শিৱসাগৰত আছিলে, গোলাঘাটত আছিলে, কোনোবা কোনোবা ডিষ্ট্ৰিক্টত হয়তো কম থাকিব পাৰে, কিন্তু এইকেইখন ডিষ্ট্ৰিক্টত বেছি হোৱাৰ কাৰণে সেইটো মেকআপ হৈ যায়। মই সুধিছিলোঁ যে 42খনৰ কোনকেইখন মহিলাৰ বাবে কেনেকৈ কেনেকৈ সেইটো মানে ধৰক এনেকুৱা হ'ব লাগিব, মই ভাবোঁ য'ত এফিচিয়েণ্ট কেণ্ডিডেট আছে তেওঁলোককে দিব লাগে। মই এটা কথা ভাবোঁ যে আমি ৰিজাৰ্ভেশ্যন হ'ল বুলি আমি কোনোবাই নিবিচাৰিব তাত আপুনি বহাই দিয়াটো উচিত নহয়। ৰিজাৰ্ভেশ্যন যেতিয়া হ'ব, কেতিয়াবা পুৰুষেও ছিটটো এৰি দিবলগীয়া হ'ব পাৰে, এৰি দিব লাগে মহিলাৰ স্বাৰ্থত, বিলখনৰ ৰিজাৰ্ভেশ্যনৰ স্বাৰ্থত আৰু মহিলাক আপলিফমেণ্টৰ স্বাৰ্থত তেওঁলোকে কিন্তু এৰি দিব লাগে। এনেকুৱা কিছুমান মহিলাৰ বিষয়বস্তু লৈ আপোনালোকে ৰাজ্যৰ পুলিচ প্ৰমুখৰ ওচৰলৈ গৈছিল? হয়, গৈছিলোঁ তহবিলদাৰৰ কেছটো লৈ পেলাই, মানে মই মহিলাৰ বিষয়বস্তু লৈ বুলিয়েই কৈছোঁ। অঁ,
তার পিছত কি গৰে আপোনাক হেতু আমাৰ খুব আমি মানে সিনসিয়ারলি ডেডিকেটলি গৈছিলো কাৰণ এগৰাকী মহিলাই সুইসাইড কৰিবলগীয়া হৈছে মানে দলৰ ভিতৰৰ জিবিলা খামখেলিৰ কাৰণে হেতু অতি দুৰ্ভাগ্যজনক কথা আমি ভাবিছিলো যে সেই মহিলা গৰাকী সুইসাইড কৰিবলগীয়াৰ ঘটনাটো আৰত কোন আছে তেওঁলোকক ধৰিব লাগে আৰু পানিশমেন্ট দিব লাগে কিন্তু সেই কথাবোৰটো এতিয়া তেওঁ তেতিয়া আমাক কৈছিলে যে আপোনালোকে খুব কম সময়ৰ ভিতৰতে ইয়াৰ ৰিজাল্ট পাব তাৰ কাৰণে চিন্তা কৰিবলগীয়া নাই তাৰপিছতে কেইদিনমানৰ পিছত আকৌ আমি গভৰ্ণৰ ওচৰলৈ গ'লোঁ গভৰ্ণকো আমি মেমৰেণ্ডাম দিলোঁ যে এনেকুৱা ঘটনা হ'ল আজি হৈছে কাইলৈও হ'ব গতিকে এইবিলাক হ'ব নালাগে যে দুখীয়ে উচিত শাস্তি পাব লাগে গভৰ্ণৰে তেতিয়া ক'লে যে নাই হৈ হৈ যায়গৈ আপোনালোক চিন্তা মত কৰিয়ে কংগ্ৰেছ কি চশমা আছে নেহি মত দেখিয়ে চশমা খুলকৈ দেখিয়ে তেখেতে আমাক তেনেকৈ ক'লে আমি কংগ্ৰেছ বুলি যোৱা এগৰাকী মহিলাই চুইচাইড কৰিছে সেইটো অতি দুখৰ কথা লাজৰ কথা সেইকাৰণে আমি গৈছিলোঁ তেখেতেও আমাক তেনেকৈ ক'লে কিন্তু আজিৰ তাৰিখতো সেইবিলাক চব আমাৰ নিজাববীয়া ব্যৱস্থাটো আমি ইমান দিনে চাই আছোঁ তেওঁলোকে কি কৰিছে নাই কৰা আজি আকৌ পাৰ্টি লেভেলত আমি কথা পাতিম যে আমি কেনেকৈ এই কেছটোৰ ওপৰত চৰকাৰক হেঁচা দিব পাৰোঁ দৰকাৰ হ'লে আমি মুখ্যমন্ত্ৰীক আকৌ লগ ধৰিবগৈ লাগিব যে তেওঁ কি প্ৰয়োজন হ'লে আমি মুখ্যমন্ত্ৰীৰ ওচৰলৈও যাব লাগিব প্ৰণতি ফুকনে এতিয়া কিছুদিন ধৰি লওক ইলেক্ট্ৰৰেল পলিটিক্সত নাই আকৌ ইলেক্ট্ৰৰেল পলিটিক্সত আহিবনে নাই হাৰিছোঁ দুবাৰ হাৰিছোঁ সেইটো আচলতে মই ৰাইজৰ ওপৰত এৰি দিওঁ আচ্ছা আপুনি হাৰাৰ কথা যেতিয়া ক'লে লাষ্ট ইলেকশ্যনৰ কথা যদি লুৰিণ জ্যোতি গগৈ নাথাকিলে হয় তেতিয়া আপুনি জিকিলে হয় নেকি মানে কেলকুলেশ্যন কৰিলে তেতিয়া আমি জিকি যাওঁ কাৰণ লুৰিণজ্যোতি গগৈয়ে আমাৰ ভোটখিনিয়ে নিলে কা বিৰোধী ভোটখিনিয়ে তেওঁ নিলে আৰু তেওঁলোকে এটা কথা ক'লে যে লুৰিণজ্যোতিক জিকাই দিয়ক তেওঁ অসমৰ চিফ মিনিষ্টাৰ হ'ব মানুহবিলাকেও ভাবিলে আৰু যদি চিফ মিনিষ্টাৰজন আমাৰ সমষ্টিৰ পৰা নিব পাৰোঁ তেতিয়াহ'লে ভালেই কথা ভোট দিলে বাৰু যিয়ে নহওক এইটো অকল মোৰ হিচাপে নহয় ৰাইজে কয় যে লুৰিণজ্যোতি নুঠা হ'লে হয়তো মই বা দুলীয়াজান সমষ্টিটো অনায়াসে জিকিব পাৰিলোহেঁতেন এতিয়া আপুনি ক'লে যে নেক্সট মই ইলেক্ট্ৰেল চিষ্টেমত আহিম নে নাহিম মই সেইটো ৰাইজৰ ওচৰত এৰি দিছোঁ মোৰ কংগ্ৰেছ পাৰ্টীৰ ওপৰত তেওঁলোকে যদি বিচাৰে মোৰ সমষ্টিৰ মানুহে বা এ পি চি চিয়ে যদি বিচাৰে তেতিয়াহ'লে মই কণ্টেষ্ট কৰিম আৰু যদি তেওঁলোকে ভাবে যে নালাগে আৰু হৈ গ'ল বহুত দিন হৈ কৰিলে এতিয়া ৰেষ্ট ল'ব লাগে তেতিয়াও মই এগ্ৰি আপুনি ভাবে নেকি যে ৰাজনীতিত ৰিটায়াৰমেণ্টৰ কিবা এজ হ'ব লাগে এই ৰাজনীতিটো ৰিটায়াৰমেণ্ট একচুৱেলি এনেকুৱা ৰাজনীতিটো হৈছে এতিয়া সমাজ নীতি সমাজ নীতিততো ৰিটায়াৰমেণ্ট নাথাকে এজন মানুহ তেওঁ যেতিয়ালৈকে এক্টিভ হৈ থাকিব তেতিয়ালৈকে তেওঁ কাম কৰিব পাৰে তেওঁ ডিচিশ্যন দিব পাৰে তেওঁ এটা ৰাস্তা দেখুৱাব পাৰে সেইটোতো আপুনি ধৰি লওক একেবাৰে ইলেকশ্যন নেখেলিও দেখুৱাব পাৰে নেখেলি সেইটোৱে মই কৈছোঁ ইলেকশ্যন যে খেলিলেই যে ৰাজনীতি হ'ব ইলেকশ্যন খেলাৰ ৰাজনীতিৰ এটা বয়স সীমা হ'ব লাগে নেকি মই ভাবোঁ দেই যেতিয়ালৈকে মানুহে পাৰে বা ৰাইজে যেতিয়ালৈকে বিচাৰে তেওঁ খেলিব লাগে এতিয়া আপুনি চাওক প্ৰধানমন্ত্ৰী তেওঁ ইমান বয়স হ'ল তেওঁতো এতিয়া এক্টিভ পলিটিচিয়ান কংগ্ৰেছত অসম প্ৰদেশ কংগ্ৰেছত প্ৰায় এই অভিযোগ হয় যে ছিনিয়ৰ লিডাৰসকলে বৰ বাটটো এৰি দিব নিবিচাৰে খামোচ মাৰি ধৰি থয় আৰু সেইবাবেই পাৰ্টিটোৰ মাজত এতিয়াও দুই তিনিটা গোটত কাম কৰি সেইটো আপুনি মোকে কৈছে নেকি আপোনাক নাই কোৱা কিন্তু প্ৰায় এনেকুৱা এটা অভিযোগ হয় নহয় মই সেইকাৰণে অভিযোগ কৰি বহু কংগ্ৰেছ নহয় নহয় সেইটো হ'ব পাৰে দেই মই সেইকাৰণে কৈছোঁ যে মোৰ আকৌ মই ইলেকশ্যন কণ্টেষ্ট কৰা নকৰাটো মোৰ সমষ্টিয়ে ডিচাইড কৰিব নতুন যেতিয়া দল আহিব আগবাঢ়ি তেতিয়া মই নিশ্চয় এৰি দিম মোক যেতিয়া দলে ক'ব যে তুমি নালাগে হ'ব মই অলৰেডি মই বিচাৰিছোঁৱেই যে মোক মই আৰু মোৰ সময় হৈ গৈছে ইমান দিন কৰিলোঁ এতিয়া মই ৰিটায়াৰমেণ্ট ল'ব লাগে কিন্তু অৱস্থিয়ে আমাৰ পাৰ্টি ৱৰ্কাৰ্ছে নিবিচাৰিলেতো মই আধা ৰাস্তাত তেওঁলোকক এৰি থৈ আহিব নোৱাৰোঁ যোৱাবাৰ ইলেকশ্যনটো মই কৈছিলোঁ যে মই আৰু নুঠোঁ তোমালোকে নতুন মানুহ দিয়া কোনো নুঠিলেতো মই উঠিবই লাগিব মই এইটো পাৰ্টিটোৰ মাজত আছে কিয় বিকল্প নাই হয়তো এনেকুৱা হ'ব পাৰে যে বাইদেউ আছে তেখেতেই কৰক বিকল্প নাই বুলি নক'ব দেই বিকল্প আছে বহুত ভাল ভাল ল'ৰা ছোৱালী আছে ভাল কোৱালিফাইড ভাল চিন্তাধাৰাৰ ল'ৰা ছোৱালী বহুত আছে এনে বিকল্প নাই বুলি ক'ব নোৱাৰি
অসম প্ৰদেশ কংগ্ৰেছত এতিয়াও গুটবোৰ আছে গুট লবি পলিটিক্স আছে লবিটো মই দেখা নাই ৰে কাৰণ মই যিমানখিনি সময় আহোঁ যিমান সময় বহুমতে লবি দেখা নাই আমাৰ কংগ্ৰেছত এনেকুৱা ভূপেন বৰাও সেইটো কয় কিবা থাকিলে মোক আপোনালোকে অপেনলি ক'ব ডাইৰেক্টলি ক'ব মই বেয়া নাপাওঁ তেওঁ এটা কথা ভাল তেওঁ নিজেও বেয়া দেখিলে কৈ দিয়ে আৰু কোনোবাই ক'লেও তেওঁ বেয়া নাপায় অঁ ঠিকেই কৈছে মোৰ এইটো এনেকুৱা হ'ব লাগিছিলে সেইটো মই দেখিছোঁ ভূপেন বৰাৰ গাত মানে তেওঁ বেয়া নাপায় কেতিয়াও 2024ত এনেকুৱা এটা যে যদি আপোনালোকে ইণ্ডিয়া এলায়েন্স বা আপোনালোকৰ ইয়াৰ যিটো এলায়েন্স সেইটো এলায়েন্সে যদি আগবাঢ়ি যায় তেতিয়াহ'লে এনেকুৱা এটা চৰ্চাত আছে যে হয়তো এটা সমষ্টিত এগৰাকী প্ৰাৰ্থী দিব আপোনালোকৰ উমৈহতীয়া পাৰ্টীৰ এগৰাকী দিয়া হ'ব কিছুমান ঠাইত কংগ্ৰেছ এৰি দিব লাগিব কিছুমান হ'ব আপোনালোকৰ পাৰ্টনাৰ এলায়েন্স পাৰ্টীৰ বাবে আপোনালোকে এৰি দিব লাগিব আমি সেইটোৱে বিচাৰিছোঁ আপোনালোকে কিমান প্ৰস্তুত এৰি দিব আমি সেইটোৱে বিচাৰিছোঁ যে এলায়েন্সৰ অৰ্থটোৱে হৈছে সেইটো যে আমি যৌথভাৱে আগবাঢ়িব লাগিব আমিও যদি দিওঁ তেওঁলোকেও যদি দিয়ে তেতিয়াতো আকৌ এৰা কোনে এৰিব কোনে ধৰিব মই নাজানো কিন্তু কোনোবাইতো এৰিব লাগিব কাৰোবাকতো দিব লাগিব অখিলৰ বাবে এখন ছিট এৰি দিবলৈ মই সেইটো কোন কি কথা মই নকওঁ সুধিছোঁ মই সেইটো ক'ব নোৱাৰোঁ দেই কোনে কি উঠিব কিন্তু আমি যেতিয়া এলায়েন্স হৈছোঁ আমাৰ লক্ষ্যটো হৈছে যে আমি 2024ত এট এনি কষ্ট দিল্লীত আমি চৰকাৰ কৰিব লাগে আৰু বিজেপিক আঁতৰাব লাগে লুৰিণজ্যোতি গগৈ আপোনাৰ ইয়াৰ আগৰটো নিৰ্বাচনত তেখেত যদি উপনীত নহ'ল হয় তেতিয়াহ'লে হয়তো আপোনাৰ বাট আৰু সুগম হৈ গ'ল হয় জিকিব পাৰিলে হয় এইবাৰ 24 যদি তেখেতে কয় অকল লুৰিণজ্যোতি অকল আমাৰ দুটা বুলিয়েই নহয় ভালেমানকেইটা সমষ্টিত তেওঁলোকে কেণ্ডিডেট দিয়াৰ কাৰণে আমাৰ কেণ্ডিডেট হাৰিবলগীয়া হৈছে এনেকুৱা এটা পৰিস্থিতি 2024ত লুৰিণজ্যোতি গগৈ যদি কয় যে মই ডিব্ৰুগড় সমষ্টিত তেখেতে কৈছে যে ডিব্ৰুগড় সমষ্টিৰ পৰা তেখেতে এইবাৰ 24ৰ নিৰ্বাচন তেখেতে তাৰ পৰা যুঁজিব তেনে পৰিস্থিতি কি কওক নহয় সেইটো মই ক'লোৱেই কোনোবাইটো এৰি দিব লাগিব আমাৰ লক্ষ্য হৈছে যে আমি যিকোনো প্ৰকাৰে বিজেপিক হৰুৱাব লাগে এই কমিউনেল পাৰ্টিক ফেচিষ্ট পাৰ্টিক আমি হৰুৱাব লাগে তাৰ কাৰণে আমি চেক্ৰিফাইচ কৰিব লাগিব কম্প্ৰমাইজ কৰিব লাগিব হয় লুৰিণজ্যোতি পাৰ্টীয়ে কৰিব লাগিব নহয় আমি কৰিব লাগিব সেইটো মই সেইকাৰণে ক'লোঁ কোনোবাইটো কৰিব লাগিব লুৰিণজ্যোতি পাৰ্টীও চেক্ৰিফাইচ কৰিবলৈ প্ৰস্তুত হৈ থাকিব লাগিব প্ৰস্তুত হ'ব লাগিব অখিল গগৈয়েও চেক্ৰিফাইচ কৰিব লাগিব আমিও কৰিব লাগিব যিমানকেইটা এলায়েন্স আছে আমি সকলোৱে বুজাবুজিৰ মাজত আহিব লাগিব বৰ বেছি নহয় 14খনে আসন আছে তেতিয়া মানে চেক্ৰিফাইচটো কিন্তু পাৰ্চেণ্টেজ ৱাইজ কৰিব গ'লে কিন্তু মোটামুটি 15-16% চেক্ৰিফাইচ অঁ কৰিব লাগিব চেক্ৰিফাইচ জিকাৰ স্বাৰ্থত কৰিব লাগিব জিকাৰ স্বাৰ্থত কৰিব লাগিব কংগ্ৰেছ এজ এ পাৰ্টি 2024ৰ অসমত জিকাৰ পচিবিলিটি বা মানে প্ৰবেবিলিটি কেনেকুৱা প্ৰবেবিলিটি যদি চাই আছে প্ৰবেবিলিটি আছে কাৰণ মানুহে কি হৈছে এতিয়া আমি গাঁৱত ঘূৰি ফুৰোঁ ই বাজিবনে বাজিব ইয়াৰো বাজিব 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 ন বাজিব তাৰমানে আমি গাঁৱত ঘূৰি ফুৰোঁ মানে মানে কংগ্ৰেছৰ এনেকুৱাকৈ সোধে মানে জিকিবনে মানুহে কি কৰিছে জানেনে আজিৰ তাৰিখত মনে মনে আছে চাই আছে কৈছে যে ইলেকশ্যনতহে আমি এহেকা দিম এতিয়া আমি মনে মনে আছোঁ বিজেপিৰ মানুহে কয় ইলেকশ্যন আহক তেতিয়া চাব আপোনালোকে 21ত কিন্তু এনেকুৱাই দাবী আছিলে আপোনালোকৰ 21ত আমাৰ দাবী আছিলে 21ত আমাৰ ৰিজাল্ট ভালো হ'লহেঁতেন মই ক'লোঁ যে এলায়েন্সটো আমাৰ নহ'ল লুৰিণজ্যোতিৰ কাৰণে ক'ৰবাত অখিল গগৈৰ কাৰণে আমি হাৰিব লাগিব AIDFও এটা ফেক্টৰ AIDFও এটা ফেক্টৰ হ'ল আমাৰ যাৰ কাৰণে আমি হাৰিবলগীয়া হ'ল এতিয়া ধৰি লওক কিছুমান এনেকুৱা সম্ভৱ ধৰি লওক কৰিমগঞ্জৰ কথাই ক'লোঁ ধুবুৰীৰ কথাই ক'লোঁ বা ধৰি লওক আপোনাৰ কিছু সংখ্যক আপুনি কলিয়াবৰ বা এতিয়া কাজিৰঙাৰ কথাই কওঁ তেনেকুৱা বহু সমষ্টি আছে য'ত ধৰি লওক AIDFও কিন্তু এটা খুব ষ্ট্ৰং ফ'ৰ্চ যদি AIDFএ কেণ্ডিডেট দিয়ে তেতিয়াহ'লে কিন্তু আপোনালোকৰ পচিবিলিটি হয়তো তাত কম হৈ যাব পাৰে তেনে পৰিপ্ৰেক্ষিতত তেনেকুৱা এটা ছিটুৱেশ্যনত খুব দেখাদেখিকৈ নহ'লেও ভিতৰকে হ'লেও এটা আণ্ডাৰষ্টেণ্ডিং AIDFৰ লগত থকাৰ সম্ভৱ ভিতৰুৱাকৈও আমাৰ আণ্ডাৰষ্টেণ্ডিং নাই AIDFৰ লগত সেইটো মানে ৰাহুল গান্ধীয়ে স্পষ্ট কৰি দিছে আপুনি এইটো জোৰ কৰি মোৰ পৰা উলিয়াব নোৱাৰে ভিতৰুৱাকৈও নাই আমাৰ লগত বাহিৰুৱাকৈও নাই কাৰণ তেওঁলোকৰ এটা প্ৰমাণ হৈছে যে AIDFৰ খুব গুড ৰিলেশ্যন আছে বিজেপিৰ লগত বিজেপিৰ লগত ইমানেই ভাল ৰিলেশ্যন হিমন্ত বিশ্ব শৰ্মা যেতিয়াই মুখ্যমন্ত্ৰী হ'ল আপুনি দেখিলে নাই বদৰুদ্দিন আজমলৰ গোটেই বিজনেছ কিমান ওপৰলৈ পঠিয়াই দিলে গতিকে তাতকৈ আৰু কি কথা ক'ম মই গতিকে ভিতৰতো নাই বাহিৰতো নাই মই মানুহক এটাই অনুৰোধ কৰিম যে আমি যেতিয়া কেণ্ডিডেট দিওঁ সেই কেণ্ডিডেটজনৰ এফিচিয়েঞ্চি চাই ভোটটো দিব লাগে পাৰ্টিটোতো আছেই এফিচিয়েঞ্চিটো চাব লাগে আজি দিল্লীলৈ পঠিয়াব এনেই আৰু নিমাতী কন্যা গছৰ মূঢ়া এটাতো পঠিয়াই লাভ নাই
আজি তারিখত আপুনি গৌরব গগৈ হোক আমার প্রদ্যুত বৰদলৈ হোক বা আব্দুল খালেকে হোক তেওঁলোকে পার্লামেন্টত তেওঁলোকৰ যেটো অ্যাক্টিভিটিজ বাকী তো কারোই নাই কারো মানে বাকী অন্য পার্টি বিলাক মানে বিজেপিৰ জি বিলাক জিকি গৈছে আমাৰ ইয়াৰ পৰা হেবিলাক তো একেবাৰে মানে তাত ঠাহি মাটি বলে যায় আৰু কারোটো কোনো রোল নাই সেইকাৰণে মই কৈছো যে আমি যেতিয়া এমএলএ এজন সিলেক্ট কৰো এমপি এজন সিলেক্ট কৰো বিজেপিৰ জিকেগৰাকী ইয়াৰ পৰা হাংখডলে মানে নিৰ্বাচিত হৈ গৈছে তেখেতসকলে তাত গৈ একো কথা উত্থাপন নকৰে ৰুলিং পাৰ্টিৰ কাৰণে নকৰে নেকি কওক আপুনি আপুনি চাওক মই কওঁ মোৰ সমষ্টিত এটা ইণ্ডাষ্ট্ৰি আছে বি ভি এফ চি এল ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেশ্যন লিমিটেড নৰ্থ ইষ্টৰ ভিতৰত এটাই সাৰ ফেক্টৰী আছে সেই সাৰ ফেক্টৰীটোৰ কাৰণে আজি এজনৰো মই মাত নুশুনিলোঁ যে পাৰ্লিয়ামেণ্টত কিবা কুৱেশ্যন কৰক মিনিষ্টাৰৰ পৰা আনচাৰ লওক ডেভেলপমেণ্টৰ কথা সোধক কোনেওতো নুসুধিলে সেইটো এটা প্ৰমাণ নহয় জানো কওকচোন মানুহে বাৰে বাৰে গৈ তেওঁলোকক মেমৰেণ্ডাম দিলে ইউনিয়নবিলাকে লগ ধৰিলে মাজে মাজে মিছা কথা কিন্তু খুব ধুনীয়াকৈ কয় ইলেকশ্যনৰ সময়ত 4,500 কোটি দিছোঁ 5,000 কোটি দিছোঁ আপোনালোকৰ ফেক্টৰী হৈ গ'ল 4,500 কোটি দিয়াৰ 4 টকাও নাপালে সেয়াই তেওঁলোকৰ প্ৰতিশ্ৰুতিবিলাক আজি সেইটো ইণ্ডাষ্ট্ৰি মানে অৱস্থা বেয়া এতিয়া আপুনি ক'ব পাৰে আপুনিও এম এল এ আছিলে আপুনি কিয় একো নকৰিলে কিয় আপুনি মিনিষ্টাৰো আছিল মিনিষ্টাৰ আপুনি এতিয়া সুধিব পাৰে আপুনি নকৰিলে কিয় কিয় হয় সেইটো মই আনচাৰ দিব বিচাৰোঁ চৰকাৰো আমাৰ আছিলে জি ইঞ্জিনিয়াৰ থাকক লাগিলে আমাৰ দিনত তৰুণ গগৈ ডাঙৰীয়া মই পৱন সিং ঘাটোৱাৰ আমি তিনিওজনে গৈ মনমোহন সিঙৰ মেমৰেণ্ডাম দিছোঁ খুব ধুনীয়াকৈ কেবিনেটত পাছ হ'বলৈ হৈ গৈছে সেই সময়তে ইলেকশ্যন আহি গ'ল যাৰ কাৰণে আমি এনাউন্সমেণ্টটো নেপালোঁ কিন্তু আজি যিটো অৱস্থা সেই অৱস্থাটো তেতিয়া কিন্তু এনেকুৱা হোৱা নাছিলে আজি আটাইকেইটা ইণ্ডাষ্ট্ৰিয়ে বন্ধ একদম কম এটা এটা ইউনিট মাত্ৰ চলি আছে যাৰ ওপৰত মানুহখিনি জীয়াই আছে তেতিয়া কিন্তু সেই অৱস্থা নাছিলে জানেনে আজি আপুনি ক'ব পাৰে আপোনালোকে কিয় নকৰিলে তেতিয়া কিন্তু আমাৰ এই ইণ্ডাষ্ট্ৰিটো সেই অৱস্থা নাছিলে আৰু সেই সময়ত তাৰ আগতে পৱন সিং ঘাটোৱাৰ যেতিয়া মন্ত্ৰী আছিলে বিজয় কৃষ্ণ সন্দিকৈ যেতিয়া মন্ত্ৰী আছিলে তেওঁলোকে ইয়াত জইণ্ট এখন এডভেঞ্চাৰ কমিটি বহাই কমিটিক তালৈ লৈ গৈছিলে যাতে ইণ্ডাষ্ট্ৰিটো ভালকৈ এক্সামিন কৰি তাৰ ওপৰত ব্যৱস্থা ল'ব লাগে কেতিয়াবা হয় কামবিলাক কেতিয়াবা নহয় কিন্তু চেষ্টাটোতো হৈছিল কিন্তু আজি মই দেখিছোঁ এওঁলোকেতো একো চেষ্টাই কৰা নাই কিন্তু মিছা কথাটো বহুত কয় এনেই কৈ দিয়ে ইমান টকা দিছে ইমানখিনি হৈছে বুলি এই ধৰি লওক 24ৰ নিৰ্বাচনত আপোনালোকে যে ইমান মানে একেবাৰে হেৰি মানি আগবাঢ়ি আহিছে যে নিৰ্বাচনত এইবাৰ আপোনালোকে কিবা এটা ফল দেখুৱাব বিষয়বস্তু কি হ'ব ৰাইজৰ ওচৰত যেতিয়া যাব ৰাইজৰ ওচৰত বিষয়বস্তু কি হ'ব যে বিজেপিয়ে কৰা নাই বিজেপিয়ে কৰিব পৰা নাই আমাৰ শুনক ৰাইজৰ সেইখিনি বিজেপি কংগ্ৰেছৰ নিজৰ কি হ'ব ৰাইজৰ বিষয়বস্তু বুলি ক'লে আমি বিজেপিৰ নিগেটিভখিনি আমি এতিয়া নেগালেও হ'ব আমি বিজেপিৰ বিৰুদ্ধে কথাখিনি নেগালেও হ'ব আমাৰ ইছ্যু হ'ব যে আমি কি কৰিম এতিয়া আপুনি দেখিছে যে ৰাজস্থানত যেতিয়া আমাৰ ইয়াত যেতিয়া গভৰ্ণমেণ্ট হ'ল কৰ্ণাটকত গভৰ্ণমেণ্ট হ'ল সিফালে আপোনাৰ হিমাচল প্ৰদেশত গভৰ্ণমেণ্ট হ'ল আমি কি কৈছিলোঁ যে ঘৰে ঘৰে 500 টকা চিলিণ্ডাৰ দিম সেয়া দিছে কৃষকৰ ঋণ মাফ কৰিম বুলি কৈছিলে ছত্তীশগড়ত লগে লগে মাফ কৰি দিছে গতিকে বিভিন্ন ইছ্যু এওঁলোকেতো কৈছিলে ন ইলেক্ট্ৰিচিটি বিল 200 ইউনিটলৈকে কমাই দিব আজিতো বাঢ়িয়ে গৈছে ইলেক্ট্ৰিচিটি বিল এতিয়াতো বহুত কথা কয় কেনেকৈ কমাব আৰু দাম বঢ়াবহে এতিয়া কিন্তু আমাৰ য'ত য'ত এতিয়া আপুনি চাব চৰকাৰ হৈছে তাত যিখিনি আমাৰ কমিটমেণ্ট আছিল আমাৰ পাৰ্টিৰ কমিটমেণ্ট কিন্তু আখৰে আখৰে পূৰণ কৰিছে আৰু সেই পদ্ধতিটো আমিও ইলেকশ্যনৰ সময়ত ল'ম ৰাইজৰ ওচৰলৈ যাম যে আমাৰ এইখিনি এইখিনি এজেণ্ডা আমাক ভোট দিব লাগে আমাক ভোট দিলে আমি এইখিনি এইখিনি কৰিম তে মই ভাবোঁ যে বিজেপিৰ কুকৰ্ম আমি আৰু গাই থাকি লাভ নাই আমি আমাৰ এক্টিভিটিজখিনিৰ কথাই ক'ব লাগিব আমি কি কৰিম কি কৰিম কি কৰিব সেইখিনি কথাই পাতিব বহুত দেৰিলৈকে বাট চালোঁ ই মই কিন্তু বাঢ়িব বুজিব বুলি ভাবি আছোঁ ঠিকে আছেনে আৰু অকণমান সময় লাগিব আৰু অকণ সময় লাগিব অকণমান আৰু সময় লাগিব পিছে সেইকাৰণে এটা চমু বিৰতি ইয়াতে লৈ থওঁ তাৰ মাজতে এই দুটা চিটি যদি হৈ গ'ল তেতিয়াহ'লে এইটো চিটি দুটা মৰাৰ পিছত আমি চিধাই ডাইনিং টেবুললৈকে যাম এইটো কেনেকুৱা হৈছে সেইখিনি অকণমান বুজ ল'ব লাগিব
বাইদেউৰ নিজৰ জীৱনৰ কথা বহু কথা সুধিব বাকী আছে। বিৰতিৰ পিছত স্বাগতম। সেই যে প্ৰেচাৰ কুকাৰ দুটা চিটিলে অপেক্ষা বহু দেৰি ৰলোঁ, চিটি অৱশেষত চিটি মাৰিলে, দুটা চিটি হ'ল আৰু তাৰপিছত এয়া বিৰিয়ানী। প্ৰথম কথা হ'ল বিৰিয়ানী যিসকলে ভাল পায় সেইসকলৰ প্ৰথম পচন্দ হ'ল এয়া লেগ পিচটো। চ' বাইদেউ আপোনাক কি দিওঁ বাৰু? অকণমান এইটোকে দিছোঁ দিছোঁ আৰু। এনেই ৰাতি এনেই ভাত খায়নে? বহুত পলিটিচিয়ানে ৰাতি নাখায় বা বহু মানুহে আজিকালি ৰাতি একোৱেই নাখায়। আৰু দিম নে নালাগে? ন ময়ো অকণমানেই লৈছোঁ। এই পলিটিচিয়ান নাই নলওঁ। এই পলিটিচিয়ানসকলৰ লগত গৈ ওচৰত গৈ গৈ প্ৰায় আমিও মানে শিকিছোঁগৈ আৰু যে ৰাতি বেছি খাব নাপায়। স্পুনটো দি দিওঁ, স্পুন দিলোঁ, ৰাইতা অকণো আছে দিয়ক, মই ৰাইতাকণো দি দিওঁ। চ' এয়া হৈ গ'ল আজি প্ৰণতি ফুকন বাইদেৱে বনোৱা চিকেন বিৰিয়ানী, খুব কম সময়তে তৈয়াৰ হয় বোলে, আৰু লগতে ৰাইতা। এতিয়া পলিটিকেল কথা, ৰাজনীতিৰ কথা, নিজৰ জীৱনৰ কথা, সেইখিনিও আছে, লগতে ইয়াৰো সোৱাদ ল'ম। অসম, অসমৰ ৰাজনীতিৰ পটভূমিত ৰাজনীতি দল এটাই শাসন কৰাটো আৰু শাসনত টিকি থকাটো আহোম ৰাজনীতিবিদসকলৰ মানে প্ৰয়োজনীয়তা কিমান বা উজৰি ৰাজনীতিৰ? এতিয়া মানে এটা সময়ত হয়তো আছিল, এতিয়া সেইটো নহয় দেই। আহোম কমিউনিটিৰ লগতে আপুনি ধৰক সোণোৱাল কছাৰীসকল, তেওঁলোকৰো এটা ইতিহাস আছে। কোচবিলাকৰো এটা ইতিহাস আছে। ঠিক তেনেকৈ অন্যান্য জাতিবিলাকৰো এটা এটা ইতিহাস আছে। ৰজাদিনীয়া ইতিহাস নাথাকিব পাৰে, কিন্তু কাম কৰি যোৱাৰ মানে ক্ষমতা সকলোৰে আছে। আৰু আহোমবিলাকৰ এটা কথা হৈছে কি, সেয়ে মই মানে যে তেওঁলোকে ইমান দীৰ্ঘদিনে এটা ৰাজত্ব কৰিছে, গতিকে তেওঁলোকৰ হয়তো তেজতে সেইটো আছে, মানে ৰুল কৰিব পৰা, মানুহ চিনি পোৱা, আৰু কাক ক'ত বহাব পাৰি সেইটো হয়তো তেওঁলোকে জানে। এনেকুৱা কিছুমান কথা ৰাইজে বিচাৰে, ৰাইজে বিশ্লেষণ কৰে। ৰাইজে বিশ্লেষণ কৰাটোৱে আমি চাব লাগিব কোনটো পক্ষত গ'লে ভাল হ'ব। গগৈ গগৈ ডমিনেশ্যনৰো কথা এটা মাজে মাজে ওলায়। ডমিনেশ্যন মানে পলিটিক্সত ডমিনেশ্যন, ডমিনেটিং বুলি কোৱা নাই মই, মানে এটা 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 ষ্টেচাৰত থকাটো, তেনেকুৱাটো মই দেখা নাই। গগৈটো নাই দেখোন, গৌৰৱ গগৈহে আছে। গৌৰৱ গগৈ এম পি, এম পি হিচাপে তেওঁৰ কাম কৰি আছে। তেওঁতো আজি কাৰোবাক মানে ডমিনেট কৰিতো ওপৰলৈ যোৱা নাই নিশ্চয়। ডমিনেশ্যন ডমিনেটিকটো মই নহয় নহয়। কালি যদি এটা কংগ্ৰেছৰ ফেচ এটা আনিবলগীয়া হয়, এটা ফেচ লাগে দলৰ, এটা ফেচ, এইটো এটা ফেচ, আপোনাৰ দলৰ পাৰ্টি প্ৰেচিডেণ্ট আছে ডেফিনেটলি আছেই, কিন্তু এটা ফেচ লাগে, যিটো ফেচে ধৰি লওক মানুহে সেই ফেচটোক একচেপ্ট কৰিব, তেনেকুৱা এটা ফেচ আজিৰ দিনৰ দলৰ কোন আছে? আমাৰ দলত বহুত কেইজন আছে, আপুনি চাওক। এতিয়া ভূপেন বৰাই বহুত কষ্ট কৰিছে, তেখেতে এটা ফেচ। আপুনি যদি কয় দেৱব্ৰত শইকীয়া, মানে লিডাৰ অফ অপজিশ্যন, তেওঁ এটা ফেচ, যুক্তি সহকাৰে ভাল কথা কয়। প্ৰদ্যুৎ বৰদলৈ, তেওঁ এটা ফেচ, দীৰ্ঘদিন ৰাজনীতি কৰিছে, মানুহে ভাল পায়। তাৰপিছতে আপুনি নতুন জেনেৰেশ্যনৰ ভিতৰত যদি ভাবে গৌৰৱ গগৈহঁত আছে। গতিকে সদ্যহতে গৌৰৱ গগৈ ৰিচেণ্ট পাৰ্লিয়ামেণ্টত এই মণিপুৰৰ গোটেই ইঞ্চিডেণ্টটো লৈ তেখেতৰ স্পীচটো বা ন' কনফিডেন্স মোশ্যনৰ যি স্পীচ, সেইটো স্পীচৰ পিছত বহুতে কয় যে গৌৰৱ গগৈ যেনেকুৱা ৰাহুল গান্ধীৰ ভাৰত জোড়ো যাত্ৰাৰ পিছত এটা নতুন এটা ৰাহুল গান্ধী হৈ ইমাৰ্জ কৰিছে, তেনেকুৱাকৈ গৌৰৱ গগৈ পাৰ্লিয়ামেণ্টেৰী স্পীচৰ পিছত গৌৰৱ গগৈ নিজকে এটা নতুন এটা আইডেণ্টিটি পাইছে বা এটা নতুন ধৰণে নিজকে এটা প্লেচ কৰিব পাৰিছে, সেইটো ভাল কথা, সেইটো ভাল কথা। অসমত দলটোৰ কিমান লাভ হ'ব সেইটো চাওক। বহুত আকৌ দিল্লীৰ বাবে গৌৰৱ গগৈ বোলে হিন্দীত ভালকৈ ইংলিছত ভালকৈ, অসমীয়াত হিন্দীত ভালকৈ ইংলিছত ভালকৈ, এইটো আৰু কোনোবাই একেবাৰে মানে ক'বলগীয়া কাৰণে কৈছে। গৌৰৱ গগৈ অসমীয়া নকয় নেকি? অসমীয়া গৌৰৱ গগৈ ধুনীয়া অসমীয়া কয়। তেওঁ হয়তো খুব মানে টান টান ৱৰ্ড নক'ব পাৰে, কিন্তু আজিৰ তাৰিখত মই চাইছোঁ তেওঁ টান টান ৱৰ্ডো কয় ধুনীয়াকৈ। কেতিয়াবা দুই এটা শব্দ কওঁতে তেওঁৰ ইফাল সিফাল, সেইটো চবৰে হয়,
কোনেও আজি তারিখত কব নোৱাৰে যে মই স্পষ্ট খুব শুদ্ধভাৱে অসমীয়া কব পাৰো বুলি। মই নিজে কব নোৱাৰো, মোৰো অকণমান লেকুনা থাকিব পাৰে, সকলোৰে থাকে। নিজৰ মাতৃভাষা হ'ল বুলিয়ে যে আমি খুব ফ্লুয়েণ্টলি খুব সুন্দৰভাৱে ক'ব পাৰিছোঁ কোনেও ক'ব নোৱাৰে। কোনোবা যদি আৰু ছুপাৰমেনে ক'ব পাৰে মই নাজানো, মই কিন্তু ক'ব নোৱাৰোঁ। এতিয়া কথাটো হ'ল, বহুতে কয় যে উজনিৰ গুৰুত্ব কমিছে, সেইবাবে ৰাস্তাৰো বহুদিনলৈকে হোৱা নাই, লেহেমীয়া গতিত হৈছে। বহুদিনৰ পৰা বহুতে অভিযোগ দিছে, কাকতি মিনতি কৰিছে, মেমৰেণ্ডাম দিছে যে ৰাস্তাৰ কাম সোনকালে হ'ব লাগে, কিন্তু হোৱা নাই। আপুনি উজনিৰ ৰাজনীতিবিদ, গুৰুত্ব মানে কি? এইবাৰ দেখোন গোটেই উজনিৰখিনিয়ে দেখোন বিজেপিত খোপনি পুতিলে। আপুনি তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰত দেখোন আমাৰ MLA নাইয়ে, গোটেইখিনি বিজেপিৰে MLA। তেনেহ'লে কিয় ৰাস্তা বনোৱা নাই? সেইকাৰণে আমি সন্দেহ কৰোঁ যে বিজেপিৰ লগত যে আজমলৰ খুব ভাল সম্বন্ধ, যাৰ কাৰণে আজি আপুনি ধুবুৰীলৈ যাওক 140 ফিটত আপুনি যাব পাৰিব, আপুনি শিৱসাগৰলৈ যাওক, ডিব্ৰুগড়লৈ যাওক 30-40 ফিটত আপুনি যাব নোৱাৰে। গুৰুত্ব কমিছে নেকি? গুৰুত্ব মানে এইটো আৰু নাজানো মুখ্যমন্ত্ৰীয়ে কেনেকৈ লৈছে। তেওঁৰ ওচৰতে আছে PWD ডিপাৰ্টমেণ্টটো। ৰীল বনাইছেনে আপুনি? কি কি ৰীল বনাইছেনে? কিহৰ ৰীল? আচ্ছা, ইনষ্টাগ্ৰাম একাউণ্ট আছেনে আপোনাৰ? কিছুমান কথা সুধিছে, কৰিছে আছেনে আপোনাৰ ইনষ্টা একাউণ্ট? ইনষ্টাগ্ৰামত আছে, ইনষ্টাগ্ৰামত একাউণ্ট আছে। আপলোড কৰেনে? নকৰোঁ, আপলোড নকৰে। লোকৰবিলাক চাওঁ। টুইট কিমান কৰে? টুইট মই খুব কম কৰোঁ। টুইট কম কৰে। ফেচবুক একাউণ্টত কিমান এক্টিভ? চাওক, য'ত মই কমেণ্ট দিব লাগে দিওঁ, আৰু খুব বেছিও নিদিওঁ। যিটো সঁচাকৈ লাইক মানে ভাল পাওঁ, আৰু অচিনাকি হ'লেও মই তাত কমেণ্ট দিওঁ বা লাইক কৰোঁ। তাত কোনোবাই বেয়াও পাব পাৰে যে মানুহ মই চিনি নাপাওঁ, মোক লাইক কৰিছে, কিন্তু তেওঁৰ সেই যিটো তেওঁ ষ্টেটমেণ্ট দিছে সেইটোৰ ওপৰত বেছ কৰিহে মই দিওঁ। আজিৰ ৰাজনীতিত, আজিৰ যি পলিটিক্স, সেই পলিটিক্সত ছ'চিয়েল মিডিয়াৰ ইম্পৰ্টেঞ্চ সকলোৱে একচেপ্ট কৰিছে, সকলোৱে গুৰুত্ব দিছে, সেইবাবে আপুনি চাব আনকি প্ৰধানমন্ত্ৰীগৰাকীও নিজৰ ছ'চিয়েল মিডিয়া আৰু ছ'চিয়েল যিটো একাউণ্ট সেইটো খুব এক্টিভ হৈ থাকে। আপুনি কি ভাবে যে সেইটো নহ'লেও হ'ব, নে ইউ আৰ টু ওল্ড ফৰ দেট, নে ভাবে যে কিছুমান আপোনালোকে যি ধৰণে কৰি আহিছে সেই ধৰণৰ মানুহে আপোনাক ভোট দিব, যি ধৰণে প্ৰণীত ফুকনক ৰাইজে চিনি পাই আহিছে তেনেকুৱাকৈ চিনি পাইও ভোট দিব, এনেকুৱাকৈ চিনি নাপালেও হ'ব? তাৰমানে শুনক, ছ'চিয়েল মিডিয়াটো আমাক দৰকাৰ, কিন্তু সেই বুলি এইটো নহয় যে মই আজি শাৰী এখন পিন্ধিলোঁ বুলিয়ে ছ'চিয়েল মিডিয়াত ওলাব লাগে, বুজিছেনে? প্ৰত্যেকৰে কামৰ এটা কি কয় এটা ষ্টেণ্ডাৰ্ড থাকে, এটা লিমিটেশ্যন থাকে। মই ভাল পাওঁ ছ'চিয়েল মিডিয়াত যেতিয়া মানুহবোৰ এক্টিভ হয় যে মই এইখিনি কৰিছোঁ, ইয়ালৈ গ'লোঁ, এইখিনি কৰি, তেতিয়া মোৰ ভাল লাগে। কিন্তু কোনোবাই আৰু ক'ৰবালৈ গৈছে, কাপোৰ পিন্ধিলে, ক'ৰবাত কিবা খাইছে, সেইটো ছ'চিয়েল মিডিয়াত চাই মই সময় নষ্ট কৰোঁ। আজিকালি সকলো সভাত যোৱা, সকলো সৰু কাম কৰা, কাক লগ পাবলৈ যোৱা, সকলো বস্তু কিন্তু ছ'চিয়েল মিডিয়াত খুব মানুহ জলজল পথ মানুহে গম পায়। হয় হয়, তাৰমানে ইমানেই প্ৰফেশ্যন হৈ গৈছে আজিকালি। চাব দেই, আপোনাৰ কাৰোবাৰ ঘৰত কোনোবা মানুহ মৰিছে, তালৈ মই গ'লোঁ টোপোলা এটা লৈ, তাতো মই ফটো মাৰি ছ'চিয়েল মিডিয়াত দিলোঁ। সেইটোতো বিজনেছ হ'ব নালাগে, সেইটোতো পলিটিক্স হ'ব নালাগে। তুমি যদি সেই মানুহঘৰক সঁচাকৈ সান্ত্বনা দিবলৈ গৈছা, নহয় জানো, তুমি তেওঁৰ লগত দুষাৰ চাৰিষাৰ কথা পাতা, তেওঁৰ ভাল বেয়া খবৰ শুনা, বাকীখিনি কি ক'ব সেয়া সোধা, সেইটোতো মই ছ'চিয়েল মিডিয়াত ফটো মাৰি হাঁহি হাঁহি মৰা মানুহক খবৰ ল'বলৈ গৈছে দেই। হাঁহি হাঁহি পষ্ট দিয়া মই কোনো যুক্তি নেদেখোঁ। কাৰোবাৰ বেমাৰ হৈছে, তুমি তেওঁক কিবা এটা হেল্প কৰিছা, সেইটোও ছ'চিয়েল মিডিয়াত দেখুৱাই মই এইটো দিছোঁ বুলি। আৰু মানে কয় নহয় যে ভগৱানে জানিব নালাগে তুমি কাৰোবাক দান দক্ষিণা দিছা, কিন্তু আমাৰ এতিয়া এনেকুৱা হৈছে, কাৰোবাৰ ঘৰলৈ গৈছে, কাৰোবাৰ বেমাৰ হৈছে, কিবা এটা দিছে, সেইটোতো আৰু পূৰা চেলফি লৈ লগে লগে ছ'চিয়েল মিডিয়াত, সেইটো আৰু মানে সেইটো এটা বিজনেছ হৈ পৰিলে। ক্ষতি হ'ব পাৰে, কিন্তু মই সেইটো কৰিব নোৱাৰোঁ, বুজিছেনে? মই কাৰোবাক টকা 10,000 দিলোঁ, কোনোবা মৰিলে খবৰ ল'বলৈ গ'লোঁ, সেইটো মই চেলফি দি মানে ফেচবুকত পোষ্ট দি সেইটো আৰু মই বাবা ল'ব নোৱাৰোঁ। গতিকে সেইটো ক্ষেত্ৰত কিন্তু মই পিছপৰি আছোঁ। মই দিম যদি মই কোনোবা মিটিঙলৈ গৈছোঁ, তাত কাৰোবাক লগ পাইছোঁ,
কাৰোবাৰ লগত কথা পাতিছোঁ, তেওঁৰ পৰা কিবা সাজেশ্যন লৈছোঁ, সেইটো মই দিয়াটো বেলেগ কথা। সেইটো মানুহেও ভাল পাব যে বাইদেউ আজি গুৱাহাটীত থাকি এইখিনি কৰিছে, মই এ পি চি চি মিটিঙলৈ গৈছোঁ, সেইটো মই দিব পাৰোঁ। কিন্তু আৰু সব কথাতে ছ'চিয়েল মিডিয়াটো মই মানে মোৰ কাৰণে মই ভাল বুলি নাভাবোঁ, মই নোৱাৰোঁ সেইটো কৰিবলৈ। বিরিয়ানিখিনিতো বাৰু খালোঁ, বাৰু ইমান সোপা আছে ৰাইজ, এবাৰ আকৌ এবাৰ দেখুৱাওঁ, এইখিনি মোৰ দ্বাৰা সম্ভৱ নহ'ব যি সোপা আছে। বিরিয়ানিটো আপুনি খোৱালে, আপোনাৰ আৰু এটা প্ৰতিশ্ৰুতি আছিলে যে বিহু গান এটা শুনাব পাৰিব। বিহুটো মই একেবাৰে গাব নোৱাৰোঁ, যি পাৰে, কাৰণ গানটো এনেকুৱা হয় মানে গাম বুলি ক'লে নোলায়, দেই ওলাব ওলাব, এনেই গান ওলাব পাৰে, গাম বুলি ক'লে গান নোলায়, কিন্তু হয় অঁ সেইটো এটা দিগদাৰ। নিয়ৰে ফুল এপাহ ফুলিল এপাহ হৰিল কেনি, বেলি যাই বদাকাই মেঘি কাগজতে নেদেখা ৰেখা টানি, নিয়ৰে ফুল এপাহ ফুলিল এপাহ। ধন্যবাদ বাইদেউ এই সুযোগ সুবিধাকণ দিয়াৰ বাবে, আৰু দৰ্শক আপোনালোক বহুত ধন্যবাদ পলিটিকেল পাকঘৰ চাই থকাৰ বাবে। সাধাৰণ ষ্টীল।